নমস্কাৰ, মই আবুল হুছেইন আৰু আপোনালোকে চাই আছে বেকী এক্সপ্ৰেছ। বেকী এক্সপ্ৰেছৰ আজিৰ এই বিশেষ ভিডিঅ'খনৰ উদ্দেশ্য হৈছে জনীয়া সমষ্টিত হ'বলগীয়া উপনিৰ্বাচন সম্পৰ্কে। জনীয়া সমষ্টিত বিভিন্ন দলৰ তৰফৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে, তাৰ মাজত আছে এগৰাকী ব্যতিক্ৰম প্ৰাৰ্থী যিগৰাকীৰ নাম হৈছে ফাৰুক খান। তেওঁ আগবঢ়াইছে আম আদমি পাৰ্টিৰ পৰা মনোনয়ন পত্ৰ তেখেতে দাখিল কৰিছে। বিভিন্ন দলৰ প্ৰাৰ্থীসকলে হেজাৰ হেজাৰ সমৰ্থকক লগত লৈ তেখেতসকলে নিৰ্বাচনী প্ৰচাৰ চলাইছে, কিন্তু ফাৰুক খানে অকলশৰে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাই আছে। এই সম্পৰ্কে ফাৰুক খানক সাংবাদিকসকলে প্ৰশ্ন কৰিছিল, আপুনি অন্যান্য দলৰ বিপৰীতে আপুনি অকলশৰীয়াকৈ কি কাৰণত নিৰ্বাচনী প্ৰচাৰ চলাব লাগে, এই সম্পৰ্কে ফাৰুক খানে কি কয় শুনি লওক। জনীয়া সমষ্টিৰ আগপ্ৰাপ্তন বিধায়ক আছিল খালে, আব্দুল খালেক, তেখেতে এজন বিধায়ক আছিল। এজন বিধায়ক পদত্যাগ কৰাৰ পিছত আৰু এজন বিধায়কৰ কাৰণে নিৰ্বাচন পাতিছিল। এতিয়া হাজাৰ হাজাৰ বিধায়কৰ কাৰণে নিৰ্বাচন পাতা নাই। যিহেতু এজন বিধায়ক আপোনাক লাগে, নজনৰ ভিতৰত এজন আৰু মই এজন ঘূৰি আছোঁ। এইটো হৈছে ৰাইজৰ স্বাৰ্থত আমি কাম কৰিব পাৰিম। আমি এজন ভোট দিব ফাৰুক খানক, বিধায়ক হ'ব কেইবা হাজাৰ, সেই বিধায়কক আপোনালোকে লগ নাপায়। আমি কৈছোঁ যে এজন বিধায়ক ফাৰুক খানক ভোট দিয়ক, ফাৰুক খান বিধায়ক হিচাপে পাব। যিহেতু জনতা ভৱনত এজনৰ প্ৰৱেশ অধিকাৰ থাকিব, বিচিৰ ভিতৰত নমিনেশ্যন মনোনয়ন পত্ৰ জমা দিওঁতে এজনে যাব, তিনিজনে যাব পাৰে। সেই কথা হাজাৰ হাজাৰ মানুহক লৈ, গাড়ীত লৈ, মানুহৰ ট্ৰেফিক জাম কৰি, মানুহৰ কাম ক্ষতি কৰি, টকা খৰচ কৰি, সেই টকা আকৌ আমাৰ টকাই লুটিব তেওঁলোকে। গতিকে এই ধৰণৰ প্ৰচাৰে ৰাইজৰ ক্ষতি কৰে। হাজাৰ হাজাৰ লোকক লগত লৈ কৰা প্ৰচাৰে পাব্লিকৰ ক্ষতি কৰে, ৰাইজৰ ক্ষতি কৰে, ৰাইজৰ ধন অপচয় কৰে, ধন উৰি হাৱাত উৰি যায়। গতিকে এই ৰাস্তা আমি লোৱা নাই। আমি ৰাইজৰ ওচৰত, জনগণৰ স্বাৰ্থত, জনগণৰ ওচৰত আমি আহিছোঁ। ফাৰুক খানক আৰু সোধা হৈছিল আপোনাৰ কি গুণৰ কাৰণে জনীয়া সমষ্টিবাসীয়ে আপোনাক নিৰ্বাচিত কৰিব। ফাৰুক খানে ডি ভোটাৰ সম্পৰ্কে তেওঁ নিৰ্বাচনী আয়োগত, কেন্দ্ৰীয় নিৰ্বাচনী আয়োগত তেখেতে RTI দাখিল কৰিছিল আৰু RTIত তেখেতে নিৰ্বাচনী আয়োগে কোনো ধৰণৰ তথ্য দিবলৈ সক্ষম হোৱা নাই। ফাৰুক খানৰ মতে নিৰ্বাচনী আয়োগে মই মতলিৰে মানুহৰ নামত ডি ভোটাৰ সংযুক্ত কৰি মানুহক কেৱল হাৰাশাস্তি কৰি থকা হৈছে। এই সম্পৰ্কে স্পষ্টভাৱে ফাৰুক খানে কি কয় আহক আমি শুনি লওঁ। মই ফাৰুক খান, মোৰ কাৰণে অহা নাই, আম আদমি পাৰ্টী ফাৰুক খান, আম আদমি পাৰ্টীৰ কাৰণে আমি ৰাইজৰ বাবে আহিছোঁ। যদি ৰাইজক এওঁলোকৰ যদি প্ৰয়োজন অনুভৱ কৰে যে মই জিকিম, আমি জিকিব লাগিব, তেওঁলোকে এওঁলোকে নিশ্চয় ভোটদান কৰিব। আশা কৰিম যে আপোনালোকে জিকক, জনীয়া সমষ্টিৰ বাকী ৰাইজে জিকিব লাগিব। UDF দিন নামত বহুত ৰাজনীতি কৰিছে, দিন নামত টকাও তুলিছে, এগা ঘৰে ঘৰে, আমাৰ মোৰ ঘৰৰ পৰা পইচা লৈছিল, ভোট বিচাৰিছে, কিন্তু তেওঁলোকে এই সংকটত কাৰ্যকৰী ব্যৱস্থা লোৱা নাই। আমি কিন্তু কাৰ্যকৰী ব্যৱস্থাৰ মাজেৰে ডিৰ বিৰুদ্ধে কাৰ্যকৰী যুদ্ধ, এনেই নহয় হাৱাত কথা কোৱা নাই, আমি কাৰ্যকৰী যুদ্ধ এই আমি কৰিছোঁ। গতিকে আমি ৰাইজৰ হৈ কাম আগত দিনতো কৰিব পাৰিম। আমি প্ৰতিটো গলি গলি ঘূৰিছোঁ, ৰাইজৰ সমস্যা বুজিছোঁ, ইস্তাহাৰ প্ৰকাশ কৰিছোঁ। প্ৰতিটো পঞ্চায়তত আমি 50 লাখৰ কামৰ ইস্তাহাৰ আমি বনাইছোঁ, সেইটো আমি ৰাইজৰ এৰি দিছোঁ। সেইটো এটা আমাৰ কাৰণে কোনেও কৰিব, কাৰো সম্ভৱ হোৱা নাই ইস্তাহাৰ প্ৰকাশ কৰা। লোকেল পঞ্চায়ত ভিত্তিত আমি পঞ্চায়ত ভিত্তিত ইস্তাহাৰ বনাইছোঁ, তাৰ লগে লগে ডি ভোটৰ বিৰুদ্ধে কাৰ্যকৰী যুদ্ধ, এইটো আপোনালোকে গম পাইছে, সকলোৱে গম পাইছে, আমি সফল হৈছোঁ। এইটো আপোনালোকে নিশ্চয় পাইছে RTIৰ তথ্যৰ মাজেৰে, ডি ভোটৰ কোনো কাগজ নাই, কাৰণ নাই বুলি চৰকাৰীভাৱে যিবিলাক নটিছ আহিছে, এইকেইটা গোটেইকেইটা নটিছ চৰকাৰীভাৱে নটিছ, ডিৰ ওপৰত কোনো তথ্য নাই। এই সকলোখিনি, এই গোটেই নিৰ্বাচন আয়োগ, জনতা ভৱন, জিলা উপায়ুক্ত, ERO, নিৰ্বাচন, জিলা নিৰ্বাচন বিষয়া, সকলো তথ্য, ডিৰ সম্পৰ্কত কোনো কাৰণ নাই। আমি ভাবুকি দিছোঁ যে যদি ডি নকৰে, ডি উঠাই নিদিয়ে, তেন্তে আমি মানহানি গোচৰ কৰিম বা আমি ক্ষতিপূৰণ দাবী কৰিম। এই ভাবুকিৰে ইতিমধ্যে ডি ভোটাৰসকলক ভোটদান কৰিব পাৰিব বুলি ইতিমধ্যে তেওঁলোকে জনাইছে, চৰকাৰীভাৱে জনাইছে। আৰু যিহেতু ভোটাৰ তালিকাৰ আগৰ বৰ্তমান কেন্দ্ৰীয় নিৰ্বাচন আয়োগত ডিটো নাই, কিন্তু ভোটাৰ তালিকা যিহেতু আগত ভোটাৰ লিষ্টত ডি লিখা আছে, তেওঁলোকে কিন্তু ভোটদান কৰিব পাৰিব। আমাৰ বেকী এক্সপ্ৰেছৰ ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে বেকী এক্সপ্ৰেছক আপোনালোকে আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু সবাতোকৈ আগত বেকী এক্সপ্ৰেছৰ ভিডিঅ' পাবলৈ বেল ঘণ্টা টিপিব। আম আদমি পাৰ্টীৰ প্ৰতীক চিহ্ন জাৰো এয়া সৰ্বজনবিদিত, সকলোৱে জানে। কিন্তু ফাৰুক খানৰ প্ৰতীক এইবেলি নিৰ্বাচনত ব্ৰাছ হ'ব বুলি
জনা গৈছে। এই সম্পৰ্কে ফাৰুক খানক সোধা হৈছিল যে নিৰ্বাচনী আয়োগে আম আদমী পাৰ্টীৰ যিহেতু জাৰু প্ৰতীক চিহ্ন আপোনাৰ ক্ষেত্ৰত কি কাৰণত ব্ৰাছ দিয়াৰ চিন্তা চৰ্চা কৰি থকা হৈছে বুলি সোধা হৈছে। ফাৰুক খানে কি কয় শুনি লওক। সমগ্ৰ বিশ্ববাসীয়ে গম পায় যে আম আদমী পাৰ্টীৰ প্ৰতীক ঝাৰু, কিন্তু নিৰ্বাচন আয়োগে এইটো নাজানে। সমগ্ৰ ভাৰত অসমবাসীয়ে ডি অবৈধ বুলি কৈ আছে, কিন্তু নিৰ্বাচন আয়োগে ডি লগাইছিল। দিল্লীত 20 বিধায়কৰ পদ খাৰিজ কৰিছে, লাভজনক পদত আছে বুলি পদ খাৰিজ কৰিছে নিৰ্বাচন আয়োগে। এই ধৰণৰ পাগলামীৰ ফলত, নিৰ্বাচন আয়োগৰ পাগলামীৰ ফলত বহু হেৰেজমেণ্ট হয়। আমি গৰিহণা দিছোঁ এই ধৰণৰ কামত, যে সকলোৱে গম পায় প্ৰতীকটো ঝাৰু, তেওঁলোকে কেনেকৈ লিখিলে আম আদমী প্ৰতীক ব্ৰাছ। আমি ৰাইজৰ ওচৰত বিষয়টো লৈ যাম, ৰাইজক ক'ম যে এই ধৰণৰ আপোনালোকৰ নামত ডি লগাইছিল, কোনো কাৰণ নাই। ঠিক তেনেকৈ ইয়াতে আমাক ঝাৰু দি পৰিৱৰ্তে আমাক ব্ৰাছ দিছে, ইয়াৰ কোনো কাৰণ নাই। গতিকে এইটো সম্পৰ্কত ৰাইজক আমি অৱগত কৰিম আৰু ৰাইজক আহ্বান জনাম যে যি নিৰ্বাচন আয়োগে আপোনাক 22 ভোটাধিকাৰ খৰ্ব কৰি ৰাখিছিল, এই নিৰ্বাচন আয়োগৰ বিৰুদ্ধে ভোট দিয়ক। যি নিৰ্বাচন আয়োগে 22 এম এল এ পদ খাৰিজ কৰিছিল আম আদমী পাৰ্টী, সেই আয়োগৰ বিৰুদ্ধে ভোট দিয়ক। যি নিৰ্বাচন আয়োগে আম আদমী পাৰ্টীৰ প্ৰতীক ছবি ঝাৰুৰ পৰিৱৰ্তে দুটা প্ৰতীক ছবি, ভাৰতবৰ্ষৰ দুটা প্ৰতীক ছবি হ'ব এতিয়া আম আদমী পাৰ্টীৰ, এটা হ'ব ঝাৰু আৰু এটা হ'ব ব্ৰাছ, এনেধৰণৰ হতকাৰী সিদ্ধান্তৰ বিৰুদ্ধে আপোনালোকে ভোটদান কৰক। ফাৰুক খান 6 চেলত আছে, ফাৰুক খান আম আদমী পাৰ্টী লিখা আছে, সেইটো চাই আপোনালোকে ভোট দিব, এই আহ্বান জনাইছো। বহু কাম কৰিছে, 2 ইউনিট বিজুলী ফ্ৰী, আমি ইয়াত 3 কোটি টকা এম এল এল ই ডি ফাণ্ড আৰু অন্যান্য বিভিন্ন শীতলৰ পৰা পুঁজি আবণ্টন লাভ কৰিছো, এইটো আছে ষ্টাৰ। ইয়াতে আপোনাৰ কাদং পঞ্চায়ত সম্পৰ্কীয় ষ্টাৰত লিখা আছে, যদি সেই ষ্টাৰত কিবা আপত্তি আছে তাৰ কাৰণে আপুনি লিখি, আপুনি এই ব্লেংক জেগাত লিখি এই আপত্তি আমাক জনাব পাৰিব, আৰু আমি কাৰ্যসূচী আগবঢ়াই লৈ যাম। সেয়েহে আম আদমী পাৰ্টীৰ প্ৰাৰ্থী মই ফাৰুক খান, ইতিমধ্যে আপোনালোকে গম পাইছে বিভিন্ন বিভাগৰ কাম কাজৰ বহু নমুনা আমি দেখুৱাইছো, তাৰ ভিতৰত পৰিবহন বিভাগৰ অনলাইন সেৱা কাৰ্যকৰী কৰা, ই ভোট নোহোৱা কৰা, শ্ৰমিক পঞ্জনৰ ক্ষেত্ৰত আমি ক্ষেত্ৰত সকলো অংশ ৰাইজৰ সহায় সহযোগ আৰু পৰামৰ্শ আশা কৰিছো, ধন্যবাদ। কোনোবাই কিবা প্ৰশ্ন কৰিলে কৰিব পাৰে, সুধিলে সুধিব পাৰে, এইটো আমাৰ ইষ্টাৰ, এই ইষ্টাৰ চাব পাৰে। এই ইষ্টাৰত আমি কাদং পঞ্চায়ত সম্পৰ্কত যিটো লিখা আছে, কাদং পঞ্চায়তৰ বিশেষকৈ আমাৰ বেকী নদী যোন কৰিলে সমগ্ৰ জনীয়াবাসী উপকৃত হ'ব। বেকী নিয়ন্ত্ৰণৰ কাৰণে বা নদী নিয়ন্ত্ৰণৰ কাৰণে বিগত দিনৰ চৰকাৰসমূহে বিভিন্ন আঁচনিত বহু টকা আবণ্টন দিছিল, কিছু টকা পানীৰে উঠি গৈছে আৰু বাকী বেছিভাগ টকা কলা ধনলৈ ৰূপান্তৰ হৈছে। গতিকে ইয়াৰ বিৰুদ্ধে আপুনি আপোনাৰ কাৰ্য ব্যৱস্থা হাতত লওক। নিৰ্বাচনত আশা কৰোঁ আম আদমী পাৰ্টী ভোট দিব। মই ফাৰুক খান, মোৰ চিৰিয়েল নম্বৰ 6, গতিকে মই ক'ম 6 জয়। জয়টো আম আদমী পাৰ্টীৰ ফাৰুক খানৰ নহয়, জয় আপোনাৰ জয়, আপুনি নিজে জয়যুক্ত হওক। আম আদমী পাৰ্টীক ভোট দিব নালাগে, নিজৰ কাৰণে ভোট দিয়ক, আপুনি আপোনাৰ কাৰণে ভোট দিয়ক। ইয়াৰ আগতে ইডিএফক ভোট দিছিল, কংগ্ৰেছক ভোট দিছিল, সেই দলে ভোট পাইছে, কিন্তু তেওঁলোকৰ কাম কৰাৰ কাৰণে টকা নাই, কিন্তু দল মালামাল। বিজেপিৰ প্ৰাৰ্থী আছে, বিজেপিৰ চৰকাৰৰ টকা নাই, আমাৰ পাৰ্টী দিল্লী চৰকাৰ, চৰকাৰ মালামাল কিন্তু পাৰ্টী কাংগাল, যাৰ কাৰণে এনেকে ৰাইজে গলিয়ে গলি ঘূৰি আছে। আমাৰ নিৰ্বাচনী কামৰ ব্যয়ৰ বাবে আমাৰ হাতত টকা নাই, কিন্তু কাম কৰাৰ কাৰণে অহা দিনত কাম কৰাৰ কাৰণে আমাৰ লক্ষ লক্ষ টকা, কোটি কোটি টকা আমাৰ আছে, আপোনাৰ আছে, সেই টকা ব্যৱহাৰৰ মাজেৰে সকলো অংগৰ ৰাইজৰ আমি উপকৃত কৰিব পাৰিম। গতিকে সকলোৱে যাতে এই যিটো আমাৰ যে যুদ্ধ, এই যুদ্ধত সকলো অংগৰ ৰাইজৰ সক্ৰিয় সহায়ক কামনা কৰিছো। এইটো হওক স্যার 9/6/2019 আমাৰ RTI আবেদন, মূল আবেদন নহয় প্ৰতিষ্ঠিত কপি। এই আবেদনৰ জৰিয়তে আমি প্ৰশ্ন কৰিছিলো দেট আণ্ডাৰ হুইচ প্ৰভিজন অফ ল এণ্ড হু পুট দ্য ডি চাইন ইন মাই নেম অফ দ্য ভোটাৰ লিষ্ট। 2 আছিল দেট ফাৰ্নিছ মি এ কপি অফ ৰিপৰ্ট অন হুইচ বেচিছ অফ হুইচ আই হেভ বিন মাৰ্ক এজ এ ডি ভোটাৰ। কাৰ ৰিপৰ্টত ডি ভোটাৰ লগাইছে, কোনে ডি লগাইছে,
এই তথ্য বিচাৰি মোৰ মাতৃৰ নামত তাহমিনা খাতুনৰ নামত তথ্য বিচাৰি দিল্লীত আইটি আবেদন কৰিছিলোঁ 10/6/2019। সেই আবেদনৰ উত্তৰত আহিল নিৰ্বাচন আয়োগে ক'লে যে আপোনাৰ আবেদন আমি জনতা ভৱনলৈ পঠাই দিছোঁ। এই আবেদন জনতা ভৱনলৈ তেওঁলোকে পঠাই দিছে। এই জনতা ভৱনৰ পিছত আহিল আকৌ DCলৈকে। DCয়ে ক'লে আমাৰ হাতত তথ্য নাই, এইটো হৈছে DCৰ কাগজ। বেকী এক্সপ্ৰেছৰ তৰফৰ পৰাও ফাৰুক খানৰে থাকিল শুভকামনা। আৰু বেকী এক্সপ্ৰেছৰ দৰ্শকক অনুৰোধ জনাইছোঁ, আপোনালোকে আপোনালোকৰ বহুমূলীয়া ভোট বিবেক ভোটেৰে আপোনালোকৰ প্ৰতিনিধি নিৰ্বাচিত কৰিব। আৰু বেকী এক্সপ্ৰেছৰ ভিডিঅ' একলৈ চোৱাৰ বাবে বেকী এক্সপ্ৰেছৰ দৰ্শকক পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ লগতে বেকী এক্সপ্ৰেছৰ ভিডিঅ' লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। সকলোৰে আগত বেকী এক্সপ্ৰেছৰ ভিডিঅ' পাবলৈ বেল ঘণ্টা টিপিব। ধন্যবাদ।